ৰধলা পথাৰ ক'ত আছে? আৰু আজি একচুৱেলি গৈ আছো আমি গোলাঘাটৰ ৰধলা পথাৰত। গোলাঘাট টাউনৰ ৰাস্তা গাই আছো, এইটো পুৰা দিছে দাম। এইফালে চাওক, সেইফালে এহালি দুহালি বা ঢেৰ মানুহ বা ইমানে ঠাণ্ডা ছিজনটো ওচৰ চাপিছো ন, সিমানে একচুৱেলি ঠাণ্ডাতকৈ কি হৈছে গম পাইছেনে? গৰমটোৱে বাঢ়ি গৈছে। আৰু আপোনালোকে এইফালে গৰম হয়নে নহয়, এইফালে এইডোখৰতো কিবা এটা কৰিব চাগে আজি। ফুল জোৰ আজি ৰ'দে গোটেই গা চা পুৰি গৈছে আজি। এইটো লাষ্টত আহি পেলাইনি আকৌ এইখন হেণ্ড শ্লিপটো কিনি লৈছোঁ, তাৰপাছত অলপ শান্তি এতিয়া। আৰু আজি একচুৱেলি গৈ আছোঁ আমি গোলাঘাটৰ ৰধলা পথাৰত। বহুদিনৰ পৰা জেগাটোৰ নাম শুনিছিলোঁ, ৰধলা পথাৰ, ৰধলা পথাৰ। আৰু বহুত আমাৰ আছামিজ গান বা বিহু চং বহুততে শুনিছোঁ ৰধলা পথাৰ নামটোতো। আজিলৈকে ৰধলা পথাৰ যোৱা নাই, তো বহুতে কৈছে বোলে বৰ ধুনীয়া জেগা। তো আজি ইমান বেলেগ একো নাই, কেছটো এটা জাষ্ট কেজুৱেল ৰাইডেই হ'ব। একচুৱেলি আজি বাইকবোৰ এক্সেঞ্জ কৰি থোৱা আছে। ফ্ৰেঞ্চে চলাইছে প্ৰণৱৰ বাইক, প্ৰণৱে চলাইছে এখন নীৰজৰ বাইক। লগত আছে আজি দুখন 390 আৰু লগতে আছে দুখন R15M, দুখন KTM আৰু দুখন Yamaha। গাইজ, তো গংগ পালে, তো এইডোখৰত অলপ ফালাফালি হ'ল। তো আপোনালোকক মই আকৌ বাৰে বাৰে কৈছোঁ ন, তো সদায় ইউটিউবটো এটা এণ্টাৰটেইনমেণ্ট প্লেটফৰ্ম হিচাপে ল'ব লাগে। এইখিনি নিজে এপ্লাই কৰা ইমান চেষ্টা কৰিব নালাগে। ভিডিঅ'ত অকণমান ৰখ দিবৰ কাৰণে অকণমান ফিল কৰা হয়, বাকী আপোনালোকে যাতে এইবিলাক নিজে যাতে বেছি চেষ্টা নকৰে, জাষ্ট আপোনালোকে ভিডিঅ' চাওক আৰু এনজয় কৰক বছ, ইমানে কথা। তো এতিয়া পাই গ'লো ফৰকাটিং, আৰু সিহঁতি কোনে ক'ত যাব এতিয়ালৈ গমেই নাপায়। কোনফালে যাব লাগে গম পোৱা নাই? হে, ৰধলা পথাৰ। অঁ, ৰধলা পথাৰ কোনফালে যায় ৰধলা পথাৰ ক'ত আছে? শুনি পোৱা নাই নেকি? এই গাড়ী পাত উঠে। আৰু গাইজ, এইফালে পাই গ'লো ফৰকাটিং কলেজ। আৰু মই জানো মোৰ ফেমিলি মেম্বাৰ বহুত আছে ইয়াত, বহুতে ফৰকাটিং কলেজৰ পৰা মেছেজ কৰি থাকে, কোনে কোনে ফৰকাটিং চাই আছে কমেণ্ট কৰক। গাইজ, এইফালে অট'মটিভ জোন পাই গ'লো, চাই লওক। এইখনতে মই জীৱনত লাইফত প্ৰথম মোৰ বাইকত গ্ৰাফিক্স মাৰিছিলোঁ, লগ চগ শুনাইছিলোঁ। তো এইখনে চাই লওক, আমাৰ প্ৰণৱৰ ৰিলছত ভাইৰেল হোৱা গাড়ীখন মাৰি দিলা চকদীপ। তো এইফালে এইখনৰ ই আৰু বহুত কিবা মডিফিকেশ্যন কৰি থৈছে, আৰু বহুত বাকী আছে। যেতিয়া গোটেইখিনি কমপ্লিট হ'ব তেতিয়া ডেডিকেটেড ভিডিঅ' এইখনৰ ওপৰত আহি আছে। তো আপোনালোকে কমেণ্ট কৰক যদি চাব বিচাৰে, একজষ্ট একজষ্ট কি কি লগাব আৰু বহুত আছে তো সেইখিনি কৰি লওক। তাৰপিছত আপোনালোকক ভিডিঅ' এটা দি আছোঁ, ৰিহান মুস্তাক অফিচিয়েল। আপোনালোকে আহিব গোলাঘাটবাসী, কোনোবা যদি গ্ৰাফিক্স কৰিবলৈ আছে ন, ইয়াত আহি গ'লে হ'ল। কোনো এড্ৰেছটো কৈ দিয়ক অলপ। জাবিৰাল বি অ চি, এইটো অপজিটত। এই গোলাঘাটবাসী গম পাবই, ইয়াত আহিলে কলিতা বুলি ক'লেই হৈ গ'ল আৰু। তো আমি এতিয়া যাওঁ, বেছি দেৰি কৰি থাকোঁ। গাইজ, দেখিছেনে আমি য'তে আহোঁ ন, এজন দুজন লগত জইন হৈ যায়, এইটোৱে ভাল লাগে। তো এওঁলোকক সদায়তো লগ নাপাওঁ, কিন্তু চবৰে একচুৱেলি মটিভ আৰু চখবিলাক একেই ন, এইটো গতিকে আৰু সেই চখবিলাকে চবকে একগোট কৰি ৰাখিছে। আৰু সেই মানুহজনে চাওক কোনডোখৰত গাড়ী ৰখাই থৈছে, ৰাস্তাৰ মাজত গাড়ী পাৰ্ক কৰি থৈছে। তো দুটা মানুহ দমটো দিলে, তাৰপিছত এই আঁতৰাই দিছে এইখন ফিগো। সেই ৰাস্তাৰ মাজত বাৰু গাড়ী পাৰ্ক কৰি নি, এইজন ছিগনেল লাইট দিছে, চাওক মেট্ৰিক্স লাইট, মজা লাগিছে। তো এয়া হ'ল গোলাঘাট টাউনৰ ৰাস্তা গাই আছোঁ, এইটো পুৰা দিছে দাম দুম। ৰিহানৰ যিটো চলন ন, নিড ফৰ স্পীডত গেম খেলা নিচিনা লাগিছে, এনএফএছ। যিখিনি গোলাঘাটলৈ আজিলৈকে অহা নাই, ভালদৰে গুগল মেপ চাই ল'ব দেই, এদিনীয়া চিনাকিব। কাৰণ গোলাঘাটৰ ৰাস্তা বহুত কনফিউজন, স্পেচিয়েলি টাউনৰ ৰাস্তাখিনি। ৰিহান ভাই ইয়ালৈকে আমাক আগবঢ়ালে অলপ। তো এইফালে দেখিছোঁ গোটেই কোলা মোলা কৰি আছে, ভালদৰে হেৰি নহ'ব নেকি? অঁ, ঠিক আছে, এইফালে যাব লাগিব। অঁ, ঠিক আছে,
গোলাঘাটো দেৰগাঁৱৰ ৰাস্তাটো এতিয়া আহি গ'লোঁ, এতিয়া বেছি দূৰ নাই আৰু 5 কিলোমিটাৰ আছে। তো এইকেইদিন মানে সদায় ভিডিঅ'বোৰ এনেকুৱা হৈছে, ৰাস্তাত মানে সদায় ডেষ্টিনেশ্যন পাওঁতে আমাৰ সদায় দেৰি হৈ যায়। আগৰ ভিডিঅ'টো দি এইটো ভিডিঅ' একে। তো ফাইনেলি পালোহি যেন লাগিছে। এইফালেতো ভাত ৰুটি পায় আপোনালোকে চাব পাৰে। তো এইফালে আমাৰ ৰাইট চাইডে এইখনে হ'ল ৰৌঢলা পথাৰ গাইছ। তো এতিয়া গম পালোঁ, তো এই ৰাস্তাটো মানে বহুত ধুনীয়া লাগে বুলি কয়। তো এইফালে যাব লাগিব, এইফালে এইফালে ব'লা ব'লা ফালে যোৱা গাইছ। তো চাওঁ এইফালে ফেচটো কেনেকুৱা হয়। অ' এইফালে দেখোন গোটেই বেঞ্চ চেঞ্চ চব আছে কিবা কিবি। অঁ কিমানো যাব লাগিব এইফালে যাব পাৰি হে? মাতটো দিব লাগে ডাঙৰকৈ, মই গমেই পাৰোঁ ভংকে গুচি গ'লহেঁতেন। তো আহিছে বাকীকেইটাতো আহি অহাই নাই এতিয়ালৈকে। ব'লা আমি একপাক মাৰি চাওঁগৈ ন। তো এইফালে মানে ফেমিলি মেম্বাৰ দুজন আহিছিলে। বাকী একো নাই, এইখন মানে খুব মানুহবোৰে ফটো চটো মাৰি থাকে ল'ৰা ছোৱালীবোৰে আৰু ধুনীয়া লাগে মানে লোকেশ্যনটো। তো এয়াই আৰু, অলপ অলপ পিছত ড্ৰোনখন উৰাই পেলাই অলপ দেখাম। তো এইফালে চাওক, এইফালে এহালি দুহালি বা ঢেৰ মানুহ বা এইফালে বা বেলেগ একো নাই, ৰাস্তাটো জাষ্ট ফোন আৰু পথাৰ মজা মাজি আছে। তো চাইডে চাইডে গছ গছনিবোৰ আছে, সেইটো কাৰণে লোকেশ্যনটো ভাল লাগে। চবৰে এতিয়া ধামাকা মানে উৎপাত হৈ গ'ল গাইজ। সেইটোৱে এইডোখৰতে ফটো এটা মাৰোঁ ছানছেটটোৰ লগত। সদায় মানে এইকেইদিন এনেকুৱা হৈছে, যেতিয়া মানে আমি ডেষ্টিনেশ্যন পাওঁহি ন, সদায় মানে আন্ধাৰ হয় গধূলি হৈ যায়। তো এইফালে চাওক এইটোৱে মানে জেগাটো। তো এইফালে ফটো শ্বুট চলিছে জাষ্ট আমাৰ এইবোৰ এইকেইদিন এইটোৱে হৈছে। কি হ'ল, তুমি ইমান ধুনীয়া পজ দিছা হে? নক'বা আৰু, নক'বা আৰু। আমি কেইটা বজাত ওলাব লাগিব? দেখিলে ন তেনেকুৱাই ৰাস্তাটো পুৰা ষ্ট্ৰেট হয়, চাৰিফালে দুইফালে মানে গছ গছনি আছে, সেইটো কাৰণে মানে দেখি ভাল লাগে। তো সেই মানে ছানছেট বহুত ভাল হয় ইয়াত। আৰু এইফালে মানে ফেমিলি মেম্বাৰ দুজন আছিলে, নাম বিতুপন আৰু মোৰ নাম নীলপল ন, ভালে লগ পাই দেই। অঁ তুমি ঠিক আছে, অঁ নেকি হয় টপকাই থৈ দিম গমেল নাই, হেলমেট চেলমেট চাপৰি ৰাইডাৰ হেলমেট নিপিন্ধাৰ লগত আমি নেখেলো, গৈ থাক। এইবিলাক কাম নাই, বাইক লৈ বুলি উৎপাত কৰিছে, ক'ত আছে বুলি যাতে কি হ'ল, কি কি হ'ল তই এডোখৰ এনেকে ভং ভং এইবিলাক চাপৰিগিৰি কি হ'ল, কি কি হ'ল? মোৰ বাইক মোৰ কথা মই যি কওঁ সেইবোৰ তোৰ তোৰ ভিডিঅ' চাওঁ মই, তোৰ এখন বাইক হয় নেকি? অঁ এখন মোৰ হয়। মানুহকেইটা সঁচাই কাজিয়া লাগিছে।
ওকে গাইজ, তো আপোনালোকে ইমান সিরিয়াস হয়ে না যাব, জাস্ট এইবিলাক ধেমালি আছিলে, জাস্ট ফর এন্টারটেইনমেন্ট, এইবিলাক কোনো কেস নাই। আশা করো আপোনালোকে ভিডিওটো চাই ভাল পালে, যদি চাই ভাল পালে তেনে লাইক করব, যদি চ্যানেলত নতুন তেনে সাবস্ক্রাইব করব, আর যোনে মানে ফেসবুকত চাই আছে পেজটো ফলো করব, আর যোনে বাই বাই, ধন্যবাদ, যোৱা এখন, লেটস গো, বাই।